সমগ্র শিক্ষা ধেমাজিৰ ফেচবুক পেজ আৰু ইউটিউব চেনেলৰ মাধ্যমেৰে আন্তৰ্জাতিক শিক্ষণ চৰালৈ তোমালোক আটাইলৈ পুনৰবাৰ মই ভুৱনেশ্বৰ সোণোৱালে স্বাগতম জনালো। আশা কৰোঁ তোমালোক নিশ্চয়কৈ কুশলে আছা। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ অসমীয়া বিষয়ৰ এন ফ্ৰাংকৰ ডায়েৰী শীৰ্ষক পাঠৰ বিগত খণ্ড দুটাৰ আলোচনাত আমি এন ফ্ৰাংকৰ পৰিয়াললৈ কি কিনো দুৰ্যোগ নামি আহিছিল, এন ফ্ৰাংকৰ মৃত্যু কেনেকৈনো হৈছিল ইত্যাদি কৰুণ কথাবোৰ পতাৰ লগতে এন ফ্ৰাংকে কিয়নো ডায়েৰী লিখিছিল, তাৰ বন্ধুবৰ্গ আছিল নে নাছিল ইত্যাদি কথাবোৰো আমি পাতিছিলোঁ। আজিৰ এই খণ্ডটিত পাতিৰ একেবাৰে শেষৰ থাকি যোৱা দফাকেইটাৰ বিষয়ে আলোচনা কৰিব বিচাৰিছোঁ। তেনেহ'লে বলাচোন অকণো সময় খৰচ নকৰি পাঠৰ মাজলৈ যাওঁ। উক্ত দফাটিত লিখিছে যে 1941 চনৰ গ্ৰীষ্ম বন্ধৰ সময়ত আইতা অসুখত পৰিল আৰু তেওঁৰ অস্ত্ৰোপচাৰ কৰিবলগীয়া হ'ল, সেইবাবে মোৰ জন্মদিন অনুষ্টুপীয়াকৈ পালন কৰিলোঁ। ইয়াৰ আগৰ 1940 চনৰ গ্ৰীষ্ম বন্ধৰ সময়তো মোৰ জন্মদিন ধুমধামেৰে পালন কৰা নহ'ল, কিয়নো হলেণ্ডত তেতিয়া যুদ্ধ খাম কাটিছিলহে মাত্ৰ। 1942 চনৰ জানুৱাৰী মাহত আইতাৰ মৃত্যু হয়। মোৰ তেওঁলৈ প্ৰতি মুহূৰ্ততে কিমান যে মনত পৰি থাকে সেই কথা কোনেও নাজানে, আৰু মই এতিয়াও তেওঁক খুব ভাল পাওঁ। 1942 চনৰ এই জন্মদিনটো বেছ আড়ম্বৰেৰে উদযাপন কৰিবলৈ ঠিৰাং কৰা হ'ল। জন্মদিনৰ মমবাতিবোৰৰ লগতে আইতাৰ স্মৃতিত এডাল মমবাতি জ্বলোৱা হ'ল। উক্ত দফাটিত অনুষ্টুপীয়াকৈ মানে হৈছে অলপীয়াকৈ বা সামান্য পৰিমাণে, ধুমধামেৰে মানে হৈছে উলহ মালহেৰে, আড়ম্বৰ মানে হৈছে জাক জমকতা বা চকুত লগাকৈ, অস্ত্ৰোপচাৰ অস্ত্ৰোপচাৰ মানে হৈছে ৰোগ আঘাত বা শাৰীৰিক জটিলতাখিনি দূৰ কৰিবলৈ কটা চিঙাৰ জৰিয়তে কৰা চিকিৎসা পদ্ধতি, যাক আমি অপাৰেশ্যন বুলি ইংৰাজীত ক'ব পাৰোঁ। উক্ত দফাটিত এন ফ্ৰাংকে ডায়েৰীখনত বৰ্ণনা কৰা আইতাকৰ কথা, আইতাকৰ সৈতে তাইৰ সম্বন্ধ আৰু তাইৰ জন্মদিন উদযাপনৰ কিছু কথা এই দফাটিত তুলি দিয়া হৈছে। তাই লিখিছিল, 1940 চনত যদিও হলেণ্ডত যুদ্ধৰ ভয়ানক পৰিস্থিতি ক্ৰমান্বয়ে উন্নত হৈছিল, তথাপিও তেওঁলোকৰ মনৰ পৰা কিন্তু আশংকা বা দুশ্চিন্তা আঁতৰা নাছিল, আৰু সেয়েহে সেই বছৰটোত তাইৰ জন্মদিন বৰ জাকজমকতাৰে পতা হোৱা নাছিল। 1941 চনতো আইতাকৰ বেমাৰৰ অস্ত্ৰোপচাৰ কৰিবলগীয়া হোৱাত সেই বছৰৰ জন্মদিন অনুষ্টুপীয়াকৈ অৰ্থাৎ অতি সামান্য পৰিমাণে পালন কৰা হৈছিল। 1942 চনৰ জন্মদিনটো অৰ্থাৎ যিটো জন্মদিনৰ পৰা তাই ডায়েৰী লিখিবলৈ আৰম্ভ কৰিছিল সেই জন্মদিনটো বৰ আড়ম্বৰপূৰ্ণকৈ অৰ্থাৎ জাক জমকতাৰে উদযাপন কৰা হৈছিল। এন ফ্ৰাংকে এইখিনিতে আইতাকৰ সৈতে থকা তাইৰ মধুৰ সম্পৰ্কৰ কথা আমাৰ আগত ব্যক্ত কৰিছে। এন ফ্ৰাংকে নিজৰ আইতাকক বৰ ভাল পাইছিল। 1942 চনৰ জানুৱাৰীত আইতাকৰ মৃত্যু হৈছিল। আইতাকৰ এই মৃত্যুক এন ফ্ৰাংকে বৰ সহজভাৱে ল'ব পৰা নাছিল আৰু প্ৰতিটো সময়তে তাই আইতাকৰ অভাৱ অনুভৱ কৰিছিল। এন ফ্ৰাংকৰ অকপট স্বীকাৰোক্তিৰ পৰা আমি আইতাকৰ সৈতে তাইৰ মধুৰ সম্পৰ্কৰ কথাটো খুব সুন্দৰভাৱে অনুমান কৰিব পাৰোঁ। এনে সুমধুৰ সম্পৰ্কৰ বাবে 1942 চনৰ জন্মদিনটোত মৃত আইতাকৰ স্মৃতিত এডাল মমবাতিও জ্বলোৱা হৈছিল। পাতিৰ একেবাৰে শেষ দফাটিলৈ গৈছোঁ। ইয়াতে লিখিছে যে বৰ্তমান আমাৰ পৰিয়ালৰ চাৰিওজন সদস্য কুশলে আছোঁ, সেয়েহে এয়া 1942 চনৰ 20 জুন তাৰিখৰ জন্মদিন আৰু আজিৰ জন্মদিনত মই ডায়েৰীখন শ্ৰদ্ধা সহকাৰে উৎসৰ্গা কৰিলোঁ। এন ফ্ৰাংকে একে তাৰিখতে কিছু কথা সন্নিৱিষ্ট কৰি পুনৰ ডায়েৰী লিখিছিল। এইবাৰ পিছে তেওঁ মৰমৰ কীৰ্তি বুলি সম্বোধন কৰি লিখা আৰম্ভ কৰিছিল আৰু শেষত তোমাৰ এন বুলি সমাপ্ত কৰিছিল। এনেদৰে তেওঁ ছুটীৰ জীৱনকালত কীৰ্তি নামৰ কাল্পনিক বন্ধুগৰাকীলৈ সম্বোধন কৰি ডায়েৰীৰ পাততে হিয়া উজাৰি মনৰ কথা প্ৰকাশ কৰি থৈ গৈছে। উক্ত দফাটিত সন্নিৱিষ্ট কৰি মানে হৈছে লগ লগাই বা সংযোগ কৰি, হিয়া উজাৰি মানে হৈছে মনৰ সকলো কথা খুলি প্ৰাণ খুলি, এই শব্দটোৰ অৰ্থ আগতে কৈছিলে চাগে, তথাপিও এবাৰ কৈ দিছোঁ। ছাত্ৰ ছাত্ৰীসকল, তোমালোকক ইয়াত এটা শাৰীয়ে হয়তো মনত অলপ হ'লেও খেলিমেলি লগাইছে। এই যে লিখিছে বৰ্তমান আমাৰ পৰিয়ালৰ চাৰিজন সদস্য কুশলে আছোঁ, সেয়েহে 1942 চনৰ 20 জুনৰ আজিৰ জন্মদিনত মই ডায়েৰীখন শ্ৰদ্ধা সহকাৰে উৎসৰ্গা কৰিলোঁ, এনেধৰণৰ শাৰী এটা লিখিছানে। এই শাৰীটোত কোৱাৰ দৰে 1942 চনৰ 20 জুন তাৰিখটি এনৰ জন্মদিন উদযাপনৰ দিন নহয়, কিন্তু তোমালোকেতো জানাই যে এনৰ জন্মদিনৰ তাৰিখটো 12 জুন। আচলতে এই শাৰীটো তাইৰ ডায়েৰীত এইদৰেহে লিখা আছে, দ্য ফ'ৰ অফ আছ ষ্টিল ডুইং ৱেল
And that brings to me to the present date of June 20, 1942 and the solemn dedications of my diary. Jot kua hoise je amar porialor sarujani etialike hustotare kam homu kori asu aru ei poribekhe muk bortoman aji tarikh orthat 1942 sonor 20 junot uponito koraise mane ei din tule loi aise aru aji din tute ei diary khon moi shraddha hokare usorgar koru. ছাত্ৰ ছাত্ৰীসকল আমি পাঠৰ আগৰ দফাসমূহৰ বিষয়ে কথা পাতোঁতে পাইছোঁৱেই যে এন ফ্ৰাংকৰ একেবাৰে অন্তৰংগ বন্ধু বান্ধৱী নাছিল সেইবাবে মনৰ সকলো কথা ডায়েৰীখনতে লিখিছিল 1942 চনৰ 20 জুনৰ দিনা ডায়েৰীখনকেইটাই অন্তৰংগ বন্ধু হিচাপে উপলব্ধি কৰি ডায়েৰীখনৰ নাম কিটি ৰাখিছিল সেই দিনটোৰ পৰাই তাই ডায়েৰীখনকে সম্বোধন কৰি মনৰ ভাৱবোৰ বন্ধুলৈ লিখা চিঠিৰ নিচিনাকৈ প্ৰকাশ কৰিছিল এইদৰে নিজৰ হিয়াও জৰিয়ে প্ৰকাশ কৰা সেই কণমানি ছোৱালীজনীৰ ডায়েৰীখনেই তাইৰ মৃত্যুৰ পিছত বিশ্ববিখ্যাত হৈ পৰিছিল মৰমৰ ছাত্ৰ ছাত্ৰীসকল পাতি দফাসমূহৰ আলোচনা আমি ইমানতে শেষ কৰিলোঁ তোমালোকৰ কিছুমানেতো মোক অলপ বেয়াই পাইছা হয়তো কিয়নো পাতিৰ আৰম্ভণিতে তোমালোকক ডায়েৰী এখন কিদৰে লিখা হয় বা তোমালোকেনো ডায়েৰী এখন কিদৰে প্ৰস্তুত কৰিবা বা ডায়েৰী এখন তোমালোকে কিদৰে লিখিবা এই বিষয়ে কম বুলিছিলোঁ যদিও মই এতিয়ালৈকে স্পষ্টভাৱে কোৱাই নাই যে ডায়েৰী এখন কিদৰে লিখা হয় বা কিদৰে প্ৰস্তুত কৰা হয় অৱশ্যে এটা কথা ঠিক যে মই ডায়েৰী এখন কিদৰে লিখে বা কিদৰে প্ৰস্তুত কৰা হয় এই বিষয়ে মই নাই কোৱা যদিও পাঠটোৰ আলোচনা কৰাৰ সময়তে তোমালোকে হয়তো পৰোক্ষভাৱে হ'লেও গমেই পাইছা যে ডায়েৰী এখন কিদৰে প্ৰস্তুত কৰা হয় তথাপিও কম বুলিছিলোঁ যেতিয়া শুনাচোন প্ৰথমতে ডায়েৰী বহী এখন তোমালোকে ক'ত পাবা বা কিদৰে প্ৰস্তুত কৰিবা কিতাপৰ দোকানত ডায়েৰীৰ বাবে নিৰ্দিষ্টকৈ প্ৰস্তুত কৰা বিভিন্ন আকাৰ আৰু বিভিন্ন দামৰ কিছুমান ডায়েৰী বুক পোৱা যায় তোমালোকৰ কোনোবাই হয়তো জন্মদিনসমূহত ডায়েৰীৰ বহী কিছুমান উপহাৰ হিচাপে পাই চায় সেয়া তোমালোকে ল'ব পাৰা নতুবা কিতাপৰ দোকানৰ পৰা উন্নত মানদণ্ডৰ 3-4 বহী কিনি একেলগে চিলাই কৰিও তোমালোকে তোমালোকৰ মৰমৰ ডায়েৰীখন প্ৰস্তুত কৰি ল'ব পাৰা দ্বিতীয়তে কেনেকৈ নো লিখে ডায়েৰী এখন ডায়েৰী লিখাৰ বৰ বিশেষ নীতি নিয়ম নাই অৱশ্যে এটি সুন্দৰ আৰম্ভণিৰ পিছত দিনটোৰ লিখিবলগীয়াখিনি লিখি লৈ সামৰণিত পৰৱৰ্তী দিনটোৰ পৰিকল্পনাসমূহ লিখিব পাৰা প্ৰতিটো দিনৰ লিখনিটোৰ আগত দিনটোৰ তাৰিখ বাৰ চন ওপৰত উল্লেখ কৰি ল'লেই হ'ল দিন লেখাত যে প্ৰতিটো দিনেই ধাৰাবাহিকভাৱে লিখি যাব লাগে সেয়াও কিন্তু নহয় লিখি যাব পাৰিলে অৱশ্যে ভাল ডায়েৰী এখন লিখাৰ সময়ত প্ৰকাশভংগী বাক্যৰ সৰলতা শুদ্ধ বানান ইত্যাদিৰ ওপৰত গুৰুত্ব দিয়াটো অতি প্ৰয়োজন তৃতীয়তে কি কি লিখিবানো ডায়েৰী এখনত তোমালোকৰ মনত দোলা দি থকা সকলো কথাই তোমালোকে নিজৰ ডায়েৰীখনত লিখিব পাৰা দিনটোত কি কি কাম কৰিলা ক'ৰবাত গৈছিলা নেকি তাত কিবা গুৰুত্বপূৰ্ণ বস্তু ঘটনা বা ঠাই দেখিলা নেকি পৰিয়াল গাঁও বা সমাজৰ সমস্যা বতৰ পৰিৱেশ শিক্ষা সংস্কৃতি দিনটোত পালন কৰা উৎসৱ ইত্যাদি সকলো কথা তোমালোকে তোমালোকৰ ডায়েৰীখনত লিখিব পাৰা তদুপৰি বিদ্যালয় বন্ধুবৰ্গ ভালপোৱা কামখিনিৰ বিষয়ে নিশ্চিতভাৱে তোমালোকে তোমালোকৰ ডায়েৰীখনত লিখিব পাৰা শেষত অতি গুৰুত্বপূৰ্ণ কথা এষাৰ কওঁ ডায়েৰী এখনৰ গৰাকী এজনৰ অনুমতি নোলোৱাকৈ মনে মনে কাৰোৰে ডায়েৰী পাত লুটিয়াই পঢ়িবলৈ নিবিচাৰিবা ই এটা অপৰাধ যদি অনুমতি দিয়ে তেতিয়াহে পঢ়িব পাৰা সেইবুলি ইয়াত কিতাপ আকাৰে প্ৰকাশ পোৱা এন ফ্ৰাংকৰ দৰে ডায়েৰীবিলাকৰ কথা কোৱা নাই আকৌ সেইবোৰতো তোমালোকে সময় সুবিধা পালে নিশ্চয়কৈ পঢ়িবাই এতিয়া আহাচোন পাঠৰ পাঠভিত্তিক ক্ৰিয়াকলাপসমূহত এবাৰ আমি চকু ফুৰাওঁ প্ৰিয় ছাত্ৰ ছাত্ৰীসকল সমগ্ৰ শিক্ষা ধেমাজি ফেচবুক পেজ সমগ্ৰ শিক্ষা ধেমাজি ইউটিউব চেনেলৰ মাধ্যমেৰে ইতিমধ্যে সম্প্ৰচাৰ হৈ যোৱা উক্ত পাঠটিৰ বিগত খণ্ড দুটাত আমি কেইটামান পাঠভিত্তিক ক্ৰিয়াকলাপ আলোচনা কৰিছিলোঁ আৰু আজিৰ উক্ত খণ্ডটিত আমি ৰৈ যোৱা যিখিনি পাঠভিত্তিক ক্ৰিয়াকলাপ আছে সেইখিনি আমি আলোচনা কৰিব বিচাৰিছোঁ গতিকে বলাচোন আমি আলোচনা কৰোঁ প্ৰথম প্ৰশ্নটো উক্ত প্ৰশ্নোত্তৰ শিতানৰ প্ৰথম প্ৰশ্নটো ঙ নম্বৰ প্ৰশ্নৰ পৰা আৰম্ভ হৈছে গতিকে তোমালোকে গম পাইছাই ক খ গ আৰু ঘ এইকেইটা প্ৰশ্নৰ উত্তৰ আমি প্ৰথম খণ্ডতে আলোচনা কৰিছোঁ যদি তোমালোকে উক্ত প্ৰথম খণ্ডটো চাই লোৱা নাই উক্ত পাঠৰ প্ৰথম খণ্ডটো চাই লোৱা নাই তেতিয়াহ'লে নিশ্চয়কৈ তোমালোকে চাই ল'বা এতিয়া আমি প্ৰথম প্ৰশ্নটো লৈছোঁ এন ফ্ৰাংকে কিয় দিনলেখা লিখিবলৈ ইচ্ছা কৰিছিল উত্তৰ এন ফ্ৰাংকৰ কোনো অন্তৰংগ বন্ধু নাছিল ফলত অন্তৰ উজাৰি কাকো সকলো কথা আদান প্ৰদান কৰিব নোৱাৰিছিল এই পৰিস্থিতিয়ে তাইক কেতিয়াবা বৰ নিৰাশ কৰিছিল সেইবাবে মনৰ সকলো কথা সিয়া উজাৰি দিবলৈ তেওঁ দিনলেখা লিখিবলৈ ইচ্ছা কৰিছিল
প্রথম দিন লেখা সমূহ এন ফ্রাঙ্কে কিয় সম্পাদনা কৰিছিল উত্তৰ 1944 চনৰ কোনোবা এদিন হলেন চৰকাৰৰ বিষয়াজনে যুদ্ধ হামকতাৰ পাছত তেও জার্মান অধিকৃত অঞ্চলত বাস কৰা আৰু যুদ্ধৰ সময়ত দুখ যন্ত্ৰণা ভোগ কৰা লোকৰ সাক্ষ্য গ্ৰহণ কৰিব আৰু সেইবোৰ জনসাধাৰণৰ বাবে প্ৰচাৰ কৰিব বুলি লণ্ডনৰ পৰা অনাতাৰ যোগে ঘোষণা কৰিছিল তেও বিশেষকৈ চিঠি পত্ৰ আৰু ডায়েৰীৰ কথা উল্লেখ কৰিছিল বিষয়াজনৰ কথাত অনুপ্ৰাণিত হৈ এন ফ্ৰাংকে সিদ্ধান্ত ল'লে যে যুদ্ধ শেষ হোৱাৰ পাছত তাইৰ ডায়েৰীখনৰ ভিত্তিত এখন পুথি প্ৰকাশ কৰিব সেইবাবে তাই ইতিমধ্যে লিখা কথাবোৰ সম্পাদনা কৰি পুনৰ লিখি উলিয়াইছিল দ্বিতীয় অটো ফ্ৰাংকে পৰিয়ালসহ কিয় পুণ্যাগাৰত আত্মগোপন কৰি আছিল উত্তৰ জাৰ্মানৰ হিটলাৰ আৰু নাজী বাহিনীয়ে ইহুদীসকলক তীব্ৰ ঘৃণা কৰিছিল দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত জাৰ্মান সেনাধ্যক্ষ এডল্ফ হিটলাৰৰ নেতৃত্বত নাজী বাহিনীয়ে ইহুদীসকলৰ ওপৰত বৰ্বৰ অত্যাচাৰ কৰি লাখ লাখ ইহুদীক নৃশংসভাৱে হত্যা কৰিছিল সেই সময়ত এন ফ্ৰাংকৰ দেউতাক অটো ফ্ৰাংকে পৰিয়ালসহ হলেণ্ডত বাস কৰিছিল এন ফ্ৰাংকৰ পৰিয়াল যিহেতু ইহুদী আছিল সেয়েহে নাজী বাহিনীৰ পৰা ৰক্ষা পাবলৈ তেওঁলোক দুবছৰ কাল এটা পুণ্যাগাৰত আত্মগোপন কৰি আছিল বৰ্গীয় জ মানুহতকৈ কাগজৰ ধৈৰ্য বেছি বুলি এন ফ্ৰাংকে উপলব্ধি কৰিছিল কিয় বুজাই লিখা মানুহতকৈ কাগজৰ ধৈৰ্য বেছি ইয়াৰ অৰ্থ হৈছে মানুহক নিজৰ মনৰ কথাবোৰ কৈ থাকিলেও শুনোতাই কেতিয়াবা বিৰক্ত হ'ব পাৰে বা অধৈৰ্য হৈ আঁতৰি যাব পাৰে কিন্তু উকা কাগজ এখনক কলমৰ মাধ্যমেৰে আমাৰ মনৰ ভাৱ চিন্তাবোৰ বছৰ বছৰ ধৰি কৈ থাকিলেও কাগজে কেতিয়াও আমাক নিৰাশ নকৰে বা অধৈৰ্য নহয় এন ফ্ৰাংকে এই প্ৰবাদটি এইকাৰণেই উপলব্ধি কৰিছিল যে তাই মনৰ ভিতৰত দোলাৰি থকা ভাৱবোৰ হিয়া উজাৰি প্ৰকাশ কৰিব পৰাকৈ সেই সময়লৈকে কোনো অন্তৰংগ বন্ধু নাছিল যিগৰাকীয়ে এনৰ সকলো কথা আগ্ৰহেৰে শুনিব পাৰিব সেইবাবে এই প্ৰবাদটি উপলব্ধি কৰি তাই ডায়েৰীখনতে মনৰ সকলো কথা উজাৰি দিছিল এন ফ্ৰাংকে নিজকে কিয় অকলশৰীয়া বুলি অনুভৱ কৰিছিল উত্তৰ এন ফ্ৰাংক প্ৰকৃতাৰ্থত অকলশৰীয়া নাছিল পৰিয়াল আত্মীয় আৰু স্কুলীয়া বন্ধুৰে এখন মধুৰ সম্পৰ্কৰ জগত তাইৰ আছিল কিন্তু তাই তেওঁলোকৰ লগত গতানুগতিকভাৱেহে কথা বতৰা হাঁহি ধেমালি কৰিব পাৰিছিল সেইবাবে এন ফ্ৰাংকে নিজকে অকলশৰীয়া অনুভৱ কৰিছিল কাৰণ তাই অন্তৰ উজাৰি সকলো কথা আদান প্ৰদান কৰিব পৰাকৈ কোনো প্ৰকৃত বন্ধু নাছিল প্ৰশ্ন নম্বৰ দুই তলৰ শব্দসমূহৰ অৰ্থ শব্দ সম্ভাৰত চাই নিজৰ বহীত লিখা প্ৰিয় ছাত্ৰ ছাত্ৰীসকল আমি পাঠটো আলোচনা কৰাৰ সময়ত যিবিলাক শব্দ টান বুলি ভাবিছোঁ সেই শব্দবিলাকৰ অৰ্থ ইতিমধ্যে আলোচনা কৰিছোঁ যদি তোমালোকে পাঠটোৰ আলোচনাসমূহ ভালদৰে চাইছা নিশ্চয়কৈ সেইবিলাক শব্দৰ অৰ্থ বুজিবলৈ পাৰিছা আৰু এই প্ৰশ্নটোত প্ৰায়বিলাক শব্দ আমি যিবিলাক শব্দ আলোচনা কৰিছোঁ সেই প্ৰায়বিলাক শব্দ ইয়াতে দিয়া হৈছে গতিকে সেইবিলাক প্ৰশ্নৰ সেইবিলাক শব্দৰ অৰ্থ পুনৰবাৰ ইয়াতে দিয়া হোৱা নাই যিকেইটা শব্দৰ আমি আলোচনা কৰা হোৱা নাই যিকেইটা শব্দৰ অৰ্থসমূহ আমি আলোচনা কৰা নাই সেই শব্দৰ অৰ্থসমূহে মাত্ৰ ইয়াতে উল্লেখ কৰিছোঁ তোমালোকে চাই লোৱাচোন ইয়াতে গণ্য আছে গণ্য মানে হৈছে লেখত ল'বলগীয়া গতানুগতিক আমি এই শব্দটোৰ অৰ্থ আলোচনা কৰিছোঁ অস্ত্ৰোপচাৰ ইয়াৰ অৰ্থও আলোচনা কৰিছোঁ বৰ্বৰৰ আলোচনা কৰিছোঁ পৰিত্যক্ত আমি আলোচনা কৰিছোঁ প্ৰবাদ ইয়াৰো আলোচনা কৰিছোঁ উল্লেখ কৰিছোঁ অধিগৃহীত ইয়াৰ এই শব্দটোৰ অৰ্থ আমি উল্লেখ কৰিছোঁ থিৰাং মানে হৈছে নিশ্চিত কৰি লোৱা উৎসৰ্গাও শব্দটোৰ অৰ্থ হৈছে দান কৰা আৰম্ভৰ শব্দটোৰ অৰ্থ আমি আলোচনা কৰিছোঁ প্ৰত্যাশিত শব্দটোৰ অৰ্থ আমি উল্লেখ কৰিছোঁ ভাৱমূৰ্তি শব্দটোৰ অৰ্থ আমি উল্লেখ কৰিছোঁ পুঞ্জীভূত শব্দটোৰ আমি উল্লেখ কৰিছোঁ সামকতা সন্নিৱিষ্ট এইকেইটা শব্দৰ অৰ্থও আমি ইতিমধ্যে আলোচনা কৰিছোঁ গতিকে তোমালোকে আকৌ এবাৰ পাঠটো যদি ভালকৈ চোৱা নাই চাই ল'বা নিশ্চয়কৈ সেইকেইটা শব্দৰ অৰ্থ তোমালোকে তাতে পাবা এতিয়া আহিছোঁ আমি তিনি নম্বৰ প্ৰশ্নলৈ এতিয়া তিনি নম্বৰ প্ৰশ্নটোত লিখিছে যে কিটি কোন এন ফ্ৰাংকে কিটিক বন্ধু হিচাপে কিয় গণ্য কৰিছিল বুজাই লিখা কিটি হৈছে এন ফ্ৰাংকৰ মৰমৰ ডায়েৰীখনৰ নাম যিখনক তাই কাল্পনিক বন্ধু হিচাপে উপলব্ধি কৰিছিল এন ফ্ৰাংকৰ জীৱনত এজন অন্তৰংগ বন্ধু নাছিল বাবে তেনে এক বন্ধুত্ব
গঢ়ি হিয়াও জাৰি ভাবৰ আদান প্ৰদান কৰিবলৈ হেঁপাহ জাগিছিল। সেয়েহে তাই মনৰ কথাবোৰ ডায়েৰীখনত লিপিবদ্ধ কৰি ডায়েৰীখনকে প্ৰকৃত বন্ধু বুলি গণ্য কৰিছিল আৰু ডায়েৰীখনৰ নাম কিটি ৰাখিছিল। এনেদৰে তাই ছুটি জীৱনকালত কিটি নামৰ কাল্পনিক বন্ধুগৰাকীলৈ সম্বোধন কৰি ডায়েৰীৰ পাততে হিয়াও জাৰি মনৰ কথা প্ৰকাশ কৰি গৈছে। প্ৰশ্ন নম্বৰ 4, এন ফ্ৰাংকৰ ডায়েৰীখন পুথি আকাৰে প্ৰকাশ হোৱাত কোনে আগভাগ লৈছিল? তেখেতে এই ডায়েৰীখন কিয় পুথি আকাৰে প্ৰকাশ কৰিছিল? উত্তৰ, এন ফ্ৰাংকৰ ডায়েৰীখন পুথি আকাৰে প্ৰকাশ হোৱাত তাৰ দেউতাক অটো ফ্ৰাংকে আগভাগ লৈছিল। এন ফ্ৰাংকে 1942 চনৰ 12 জুনৰ পৰা ডায়েৰী লিখা কামটো আৰম্ভ কৰিছিল। আৰম্ভণিতে তাই এই ডায়েৰী সম্পূৰ্ণ নিজৰ বাবেহে লিখিছিল। 1944 চনত হলেন চৰকাৰৰ এজন বিষয়াৰ এটি ঘোষণাৰ দ্বাৰা অনুপ্ৰেৰণা পাই নিজৰ ডায়েৰীখন ভৱিষ্যতে কিতাপ আকাৰে প্ৰকাশ কৰাৰ উদ্দেশ্যে পুনৰ সম্পাদিত ৰূপত প্ৰস্তুত কৰিছিল। 1944 চনৰ 4 আগষ্ট তাৰিখে এন ফ্ৰাংক আৰু তাইৰ পৰিয়ালৰ সদস্যসকলক লুকাই থকা স্থানৰ পৰা নাজী বাহিনীৰ লোকে আটক কৰি নিয়ে আৰু হত্যা কৰে। একমাত্ৰ দেউতাকে নাজী বাহিনীৰ কবলৰ পৰা জীৱিত ৰূপত বাচি আহিছিল। যুদ্ধ সামকটাৰ পাছত তেখেতে জীয়েকৰ সেই দিন লেখাখন পৰিত্যক্ত অৱস্থাত উদ্ধাৰ কৰাৰ লগে লগে জীয়েকৰ সপোন বাস্তৱায়িত কৰিবৰ বাবে আৰু সেই সময়ৰ সংকটময় সময়বোৰ প্ৰকাশ কৰিবৰ বাবেই সম্পাদনা কৰি পুথি আকাৰে প্ৰকাশ কৰে। প্ৰশ্ন নম্বৰ 5, এন ফ্ৰাংক আৰু আইতাকৰ সম্বন্ধ কেনে আছিল? আইতাকৰ স্থিতিৰ বাবে তেওঁ কি কৰিছিল? এন ফ্ৰাংকে নিজৰ আইতাকক বৰ ভাল পাইছিল। 1942 চনৰ 1 জানুৱাৰীত আইতাকৰ মৃত্যু হৈছিল। আইতাকৰ এই মৃত্যুক এন ফ্ৰাংকে একেবাৰে সহজভাৱে ল'ব পৰা নাছিল আৰু প্ৰতিটো সময়তে তাই আইতাকৰ অভাৱ অনুভৱ কৰিছিল। এন ফ্ৰাংকৰ অকপট স্বীকাৰোক্তিৰ পৰা আমি আইতাকৰ সৈতে তাইৰ সম্পৰ্ক বৰ মধুৰ আছিল বুলি অনুমান কৰিব পাৰোঁ। এনে সুমধুৰ সম্পৰ্কৰ বাবে 1942 চনৰ জন্মদিনটোত মৃত আইতাকৰ স্মৃতিত এডাল মমবাতিও জ্বলোৱা হৈছিল। প্ৰিয় ছাত্ৰ ছাত্ৰীসকল, পাতিৰ আলোচনা আমি ইমানতে সামৰিব বিচাৰিছোঁ। আশা কৰিছোঁ তোমালোকে পাতিৰ কিছু হ'লেও বুজি পাবলৈ সক্ষম হৈছা। অনলাইনৰ মাধ্যমেৰে পাঠৰ আদান প্ৰদান হোৱা হেতুকে পাঠৰ সকলো ক্ৰিয়াকলাপ বিস্তৃতৰূপে ইয়াতে আলোচনা কৰিব পৰা নগ'ল, তাৰ বাবে দুঃখিত। শেষত আটাইলৈ মৰম জনাই তোমালোকৰ সুখ আৰু উজ্জ্বল ভৱিষ্যত কামনা কৰি ইমানতে বিদায় লৈছোঁ। ধন্যবাদ।